মই প্ৰিয়ংকা, পুনৰ আন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। এয়া ৰেচিপিটো হৈছে ভেন্দিৰ চব্জি। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই মই যেনেকৈ বনাইছোঁ তেনেকৈ বনাই খাই চাবচোন। আপোনালোকে বাৰু কেনেকৈ বনায় মোক কমেণ্ট কৰিও জনাবলৈ নাপাহৰিব, ঠিক আছে? এয়া ভেন্দি মই আধা ঘণ্টাৰ আগতে ধুই থৈছিলোঁ, ফেনৰ তলত শুকুৱাই ল'লোঁ। আৰু এয়া পিঁয়াজ, বিলাহী, এয়া কেঁচা জলকীয়া, এইখিনিৰ লগতে মই বনাম। আৰু কিছুমানে ভেন্দিৰ চব্জি বেয়া পায় কাৰণ পিছল হৈ থাকে, সেইটো কাৰণে খাবলৈ বেয়া পায়। এয়া মই পিছল নোহোৱাকৈ বনাই দেখুৱাম, আপোনালোকে এবাৰ বনাই খাই চাব, ঠিক আছে? এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভেন্দিখিনি এনেকৈ টুকুৰা টুকুৰকৈ কাটি ল'লোঁ, চাওক এনেকৈ। আৰু এয়া বিলাহীখিনিও ইয়াত কাটি থৈছোঁ, আৰু পিঁয়াজ, আৰু এয়া কেঁচা জলকীয়াকেইটা। এতিয়া কেৰাহীত তেল গৰম হৈছে, ইয়াতে এড কৰিব লাগিব আপোনাৰ গোটা জিৰা কেইটামান। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, ঠিক আছে? এয়া চাওক, মই ইয়াতে গোটা জিৰাখিনি এড কৰি দিলোঁ তেলত। ইয়াৰ পিছতে এই পিঁয়াজখিনি দি ল'ম, ঠিক আছে? এতিয়া এড কৰিলোঁ এয়া পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি। এইখিনি অলপ এনেকৈ ভাজি ল'ব, লৰাই দিব, ৰঙচুৱা কৰি ল'ব। নমখ, হালধি আৰু যিখিনি মছলা দিব লাগে ইয়াতে এড কৰি ল'ব, ঠিক আছে? আপোনালোকে প্ৰয়োজন অনুসৰি হালধি, ধনিয়া পাউডাৰ আৰু মিৰ্চ পাউডাৰ এড কৰি ল'ব আৰু এনেকৈ ভাজি ল'ব, ঠিক আছে? ইয়াৰ পিছতে দিব লাগিব বিলাহীখিনি। এয়া মই বিলাহীখিনি এড কৰি দিলোঁ, চাওক এনেকৈ ভাজি ল'ব, এনেকৈ ভাজি ল'ব, অলপ সিজিব দিব। ইয়াৰ পিছতে ভেন্দিখিনি দিব লাগিব অলপ সিজোৱাৰ পিছত, ঠিক আছে? আপোনালোকক দেখুৱাই গৈ আছোঁ। এয়া বিলাহী সিজি গৈছে, এতিয়া আমি দিব লাগিব ভেন্দিখিনি, ঠিক আছে? ভেন্দিখিনি দিয়াৰ পিছত অলপ লৰাই, এয়া চাওক মই ভেন্দি এড কৰি দিলোঁ, ঠিক আছে? ভেন্দি দি দিলোঁ, এনেকৈ লৰাই দিব আৰু অলপ সময় সিজিবৰ কাৰণে গেছটো কম কৰি ঢাকি থৈ দিব, বেছি টাইম নহয়। বেছি টাইম যদি ঢাকা হয় ভেন্দি পিছল হৈ যায়, ঠিক আছে? কমচে কম 2-3 মিনিট এনেকৈ ঢাকি থৈ দিব আৰু কম কৰি ল'ব, ঠিক আছে? এয়া চাওক 3 মিনিট হৈ গৈছে, 3 মিনিট ঢাকি লৈ পেলাই ঢাকনখন খুলি থ'ব আৰু গেছটো কমকৈ ৰাখিব আৰু এনেকৈ লৰাই এনেকৈ মেলি থৈ দিব, ঠিক আছে? এতিয়া ঢাকনি দিব, আপোনালোকে এনেকৈ সিজিবলৈ দিব, তেতিয়া পিছল নহয়, ঠিক আছে? আপোনালোকে চাই থাকিব, মই বনাই আপোনালোকক দেখুৱাই আছোঁ, ঠিক আছে? ভেন্দিখিনি অলপ সময় এনেকৈ ৰাখি এনেকৈ লৰাই দিব, আকৌ এনেকৈ মেলি থ'ব, ঠিক আছে? এনেকৈ মেলি থৈ দিব, গেছটো বহাই নিদিব কাৰণ জ্বলি যাব মছলাখিনি, বেয়া লাগিব, ঠিক আছে? এনেকৈ থৈ দিব। এয়া চাওক ভেন্দিৰ চব্জি হৈ গৈছে, এটা এটা হৈ গৈছে, চাওক পিছল হোৱা নাই। আৰু এনেকৈ এদিন বনাই খাই চাবচোন, বহুত টেষ্টি হয় আৰু বেয়া নালাগে খাই। যোনবোৰে ভেন্দি চব্জি বেয়া পায় এইবোৰ মানুহেও খাব। এতিয়া গেছটো অফ কৰি দিলোঁ, আশা ৰাখিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আৰু যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে? আৰু পুনৰ আন এটা ভিডিঅ'ৰ জৰিয়তে লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ, বাই।